Please come. Good afternoon, sir. Good afternoon, sir. Good afternoon. তুমি যখন আহিছিলা আগতে Hi, sir. Please take your seat. Thank you, sir. তুমি গুড আফটাৰনুনটো প্ৰথমতে কাক ক'লা Sir, আপোনাৰ কৈছা ন ঠিকে আছে you have learned what we taught you তুমি আকৌ এবাৰ কোৱা আহিছা যেতিয়া তোমাৰ ইন্ট্ৰডাকশ্যনটো দিয়া sir, মোৰ নাম Shabnoor Rahman. মোৰ জন্ম নগাঁও জিলাত হৈছে আৰু নগাঁও গ্ৰেজুৱেট স্কুল ক'ত হৈছে জন্ম নগাঁও জিলা নগাঁও জিলাত হৈছে নে কোনোবা ঠাইত হৈছে নগাঁও মানে নগাঁওতে হৈছে স্যাৰ নগাঁৱত হৈছে নগাঁৱত আমলাপট্টি আমলাপট্টি নহয় নগাঁও হেৰি আমিনপট্টি হবগাঁও নেকি হয় হবগাঁও হস্পিটেল আছে আচ্ছা আচ্ছা হবগাঁও স্কুলিং মোৰ ক্লাছ 10 বৰ্ডছ মই গ্ৰেজুৱেট স্কুল নগাঁৱৰ পৰা পাছ কৰিছোঁ গ্ৰেজুৱেট আৰু ক্লাছ 12 এক্সাম মই মহৰ্ষি বিদ্যা মন্দিৰ বৰখজাইৰ পৰা পাছ কৰিছোঁ কামৰূপ মেট্ৰত আৰু গ্ৰেজুৱেশ্যন মই বিটেক ডিগ্ৰী হেৰি মেকানিকেল ইঞ্জিনিয়াৰিঙত SRM ইউনিভাৰ্চিটিৰ পৰা কৰিছোঁ আৰু thereafter মই মানে এবছৰ মই ব্ৰেক লৈছোঁ এই প্ৰিপাৰেশ্যনৰ কাৰণে আৰু meanwhile মই লিখিছোঁ পাব্লিছ কৰিছোঁ মোৰ ৰাইটিংছ ক্ৰিয়েটিভ ৰাইটিং কৰোঁ মই ইংলিছ লেংগুৱেজত ক'ত পাব্লিছ হৈছে ছাৰ পয়েমছ ইণ্ডিয়া নামৰ এটা ৱেবছাইট আছে তাতে মোৰ কেইবাটাও আৰ্টিকেল পাব্লিছ হৈছে আৰু মেগাজিন এখন আছে মিষ্টি চেটি বুলি উইমেন্স মেগাজিন হয় উইমেন্স হয় আচ্ছা এইটো মানে হেৰি মানে অনলাইনত নে হেৰি মেগাজিন প্ৰিণ্টেড তাতে মানে প্ৰিণ্টেড পেম্পলেটো পায় কিন্তু মানে অনলাইনত প্ৰেজেন্সটো অলপ বেছিকৈ আছে আচ্ছা গুড তোমাৰ হবিটো ৰাইটিং বুলিয়ে ক'ব আৰু ন হা ছাৰ ক্ৰিয়েটিভ ৰাইটিং হয় ইংলিছ ক্ৰিয়েটিভ ৰাইটিং হয় ন হয় তোমাক তো সুধিলোৱে আৰু কি সুধিম হা আসাম চিভিল সাৰ্ভিস তুমি নিশ্চয় জানা আসাম চিভিল 30 তাৰিখে পিছবেলা 30 হয় আৰু মাজত মাত্ৰ 4টা দিন আছে হেৰি নহয় তোমাক কি সুধিম আসাম চিভিল সাৰ্ভিস বুলিলে কি বুজায় সেইটো সুধিম নেকি সুধিছোঁ দিয়া কোৱা what do you mean by Assam Civil Service Sir, Assam Civil Service is a premier service of the state It involves civil administration and it has a great potential for public service and giving back to the masses. So, Shabnoor? Yes. মই যদি এনেকৈ কওঁ শুনিবাচোন Assam Civil Service is the premier service of the state. It provides the best platform to serve the people of the state through various ways and means in wider field of activities. এইটো ঠিক হ'বনে হয় স্যাৰ হা ঠিক হ'ব তুমি যিটো কৈছা তাতকৈ বেটাৰ হৈছেনে অলপ Better, sir. ঠিক আছে তে তুমি এইটো ছাৰ্ভিচৰ কাৰণে ফিট বুলি ফিট নে Yes. য়েছ ছাৰ হোৱাট Yes, sir. I am fit. সেইটো কমপ্লিট কৰিবা য়েছ ছাৰ আই এম ফিট ফৰ দিছ ছাৰ্ভিচ পূৰা কৈ দিবা আই এম ফিট ফৰ আসাম চিভিল ছাৰ্ভিচ কাৰণ তোমাৰ প্ৰিফাৰেঞ্চ এইটো নহয় জানো চ' তুমি যেতিয়া ফিট বুলি ক'লাই দেন ইউ হেভ টু হেভ চাম গুড কোৱালিটিজ ইন ইউ বেংকিং অন হুইচ ইউ ছেড ইউ আৰ ফিট ফৰ দিছ ছাৰ্ভিচ কি what are those qualities name it one by one Sir, I am honest. I have integrity. And I am hardworking. Good. And I am a good team player. good here very good so you remember what I said Yes. earlier very good হ'ব তুমি আচ্ছা Shabnoor honestly কোৱাচোন আমি যেতিয়া তোমাক কোনটো এৰিয়াত এনে ভেঞ্চাৰ কৰিছিলোঁ কি কি সুধিছিলোঁ Pardon, sir? সেইদিনাখন যেতিয়া লৈছিলোঁ আমি কোনটো এৰিয়াত ভেঞ্চাৰ কৰিছিলোঁ বেছিকৈ তোমাক কি কি সুধিছিলোঁ Sir, মোক দুটা হেৰি situational question সুধিছিলে চিটুৱেশ্যন দুটা এটা মোৰ ইঞ্জিনিয়াৰিংটো মই কেনেকৈ এপ্লাই কৰিম ছাৰ্ভিচেছত সেইটো সুধিছিলে আৰু এনাৰ্জি ৰিলেটেড সুধিছিলে বিকজ এনাৰ্জি ৰিলেটেড সুধিছিলে বিকজ মই ইলেক্ট্ৰিক ভেহিকল হেৰিটো মেনশ্যন কৰিছিলোঁ তেতিয়া মানে আসামত পটেঞ্চিয়েলটো আপুনি সুধিছিলে আৰু কনষ্টিটিউশ্যনৰ আজি তোমাক অলপ বেলেগ এৰিয়াত ভেঞ্চাৰ কৰোঁ Yes. নহয় জানো চাই লওঁ সেইদিনাখন আমি তোমাক ভালে পাইছিলোঁ নামটোৰ মিনিংটো কি কৈছিলা ছাৰ অন্ধকাৰত পোহৰৰ কিৰণ অন্ধকাৰত পোহৰ ভেৰি গুড অ'কে
আচ্ছা Shabnoor, Yes. one nation one election Yes, sir. এটো মানে এটা গভর্নমেন্ট অফ ইন্ডিয়া নতুনকৈ এটা প্ৰপ'জেল লৈছিলে যে এজন আমাৰ মানে বিশেষ ব্যক্তিক ইয়াৰ অধ্যক্ষৰ দায়িত্ব দিছিলে সেই অধ্যক্ষজন কোন আছিলে এইখন কমিটিৰ Sir, Sri Ramnath Kovind is Ex. former defense minister. No, former president of Oh, India. former president. Don't do Rajnath that. Singh or Rajnath Singh is different. Yes, sir, Ramnath yes. Kovind is different. কৈছে বেছি খৰকৈ নক'বা okay. পচন্দ কৰি ল'বা Fine. আচ্ছা ওৱান নেশ্যন ওৱান ইলেকশ্যন যদি এইটো মেটেৰিয়েলাইজ হৈ যায় তোমাৰ দৃষ্টিকোণেৰে ইয়াৰ ভাল কুপ্ৰভাৱ আৰু কুপ্ৰভাৱ কি হ'ব পাৰে কোৱাচোন Sir, মই ভাল দুইটাই ভালে কোৱা সুপ্ৰভাৱ আৰু কুপ্ৰভাৱ কুপ্ৰভাৱ ছাৰ এইটো হ'ব যে মানে গভৰ্নেন্সটো ষ্ট্ৰীমলাইন হৈ যাব বিকজ এতিয়া লোকসভা ইলেকশ্যন 2024ত আকৌ পিছত আমাৰ ষ্টেট ইলেকশ্যন 2026ত তেনেকৈ মানে ইনষ্টেড অফ মেক্সিমাম গভৰ্নেন্স আমাৰ মেক্সিমাম গভৰ্ণমেণ্ট পলিচিটো ফ'ল' হয় বাট যদি ইলেকশ্যন ওৱান নেশ্যন ওৱান ইলেকশ্যনটো হয় then the principle of maximum governance and minimum government can actually be followed. আৰু মানে মেক্সিমাম মিনিমাম গভৰ্ণমেণ্টটো আহিব জানো ইয়াত আচ্ছা এনিৱে কৈ যোৱা আৰু ছাৰ মানে পলিটিকেলি বাৰে বাৰে মানে কিছুমান টপিকছ বাৰে বাৰে হেৰি কৰা হয় কিছুমান টপিকছ লৈ মানে বহুত হেৰি ক্ৰিয়েট কৰা হয় আৰু কি ক্ৰিয়েট কৰা Sir, politically strife create কৰা হয় অলপ conflict because of Political opposition. strife. হয় politically অলপ strife create কৰা হয় politically charge হৈ যায় atmosphere-টো আৰু যদি মানে once in 5 years হয় both legislative assembly and Lok Sabha elections তেতিয়া সেইটোৰ প্ৰকোপটো কমি যাব আৰু sir কুপ্ৰভাৱ হৈছে number one I would say is মানে legislative assembly বহুত ষ্টেটত ডিজলভ কৰিব লগা বা ছাছপেণ্ড কৰিব লগা হ'ব পাৰে আৰু that is going against democratic will and মানে আমাৰ কনষ্টিটিউচনেল মেণ্ডেটটো ফ'ল' কৰা নহ'ব এইটো এটা আৰু এটা হৈছে মানে ইলেকশ্যন মেচিনাৰী যোনটো আছে আমাৰ এডমিনিষ্ট্ৰেটিভ মেচিনাৰী টু ৰোল আউট অন ছাচ এ লাৰ্জ স্কেল সেইটো আমাৰ মানে অলপ প্ৰব্লেম হ'ব পাৰে আৰু বাকী ছিকিউৰিটি মেন পাৱাৰ এইবিলাক নকলা ইমান একেলগে হ'লে যে ইমান লাগিব একেলগে তোমাৰ ইমান ছিকিউৰিটি ক'ত পাবা গোটেই দেশখনত ছিকিউৰিটি প্ৰভাইড কৰাটো সম্ভৱ নহয় at one time at one go not possible ঠিকে আছে আচ্ছা নো আৰু এটা প্ৰশ্ন হ'ল লেটেষ্ট এইবিলাক হা চ' এই যে অলপতে ভাৰত চৰকাৰে তিনিখন মানে ট্ৰেডিশ্যনেল যিটো এক্ট সেইটো ৰিপিল কৰিছে হা তাৰ সলনি তিনিখন নতুন আইনেৰে তাক ৰিপ্লেচ কৰিছে কোনকেইখন ৰিপিল হ'ল আৰু কোনকেইখন তাত ৰিপ্লেচিং হ'ল নামকেইটা ক'ব পাৰিবনে Sir, Indian Evidence Act 1872 to replace কৰি ভাৰতীয় সাক্ষ্য সংহিতা আনিছে আৰু Indian Penal Code 1862 replace কৰি ভাৰতীয় ন্যায় সংহিতা আনিছে আৰু Indian Citizens Protection Act repeal কৰি ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাটো আনিছে ঠিক আছে কাৰেক্ট এনচাৰ কিন্তু আমি যিমানবোৰ জানো ভাৰতীয় সাক্ষ্য উইদিন ব্ৰেকেট দ্বিতীয় হয় দ্বিতীয় বুলি কোৱা আছে প্ৰত্যেকখনতে দ্বিতীয় হয়নে বাৰু Sir, it is stable for the second time. সেইটো কাৰণে second to bracket of mention কৰা হৈছে প্ৰথমখন কি হৈছিলে Sir, pass one আছিল নেকি মই সেইটো sure নহয় sir. পাছ হৈছিল but some provisions have been added this time which certain reforms Okay. certain revision হৈছে কিন্তু তুমি একটো ঠিকে কৈছা কিন্তু দ্বিতীয়টো ক'ব লাগিব এক নহয় Yes, sir. আচ্ছা গোটেই পৃথিৱীত যোৱাকালি বৰদিন পালন হৈ গৈছে পৃথিৱীত মানে তথাপিতো আগৰ পৰা চলি আছিলে পৰম্পৰা মতে কিন্তু এখন দেশত আগৰ এনেকুৱা পৰম্পৰা নাছিল তুমি জানা চাগে ৰাছিয়াত এইবিলাকে মানে হেৰি কৰিছিলে জানুৱাৰীতে বৰদিন পালন কৰে যোৱাকালি কিন্তু এখন দেশে নিজৰ ট্ৰেডিশ্যন ভংগ কৰি বৰদিন পালন কৰিলে সেই দেশখন কোন ইউক্ৰেইন
Ukraine, it was once a part of Russia, na? এই নাজানো বুলি নকৈ কিবা বেলেগ ধৰণে ক'ব পাৰি নেকি এইটো কথা আমি তুমি ৰিপ্লাইটো অলপ বেলেগ ধৰণে ক'ব পাৰিবা নেকি স্যার ডাইৰেক্ট নাজানো বুলি নকৈ মই মানে ৰিকল কৰিব পৰা নাই বুলি ক'ম নেকি Yeah. I'm not able to recall it. Right now, I am not able to recall. ঠিক আছে I'll look into it, sir. ঠিক আছে Okay. Directly, মই নাজানো না sir বুলি কৈ নিদিবা ঠিক আছে আচ্ছা তুমি ক্ৰিয়েটিভ ৰাইটিংটো তোমাৰ হবি বুলি কৈছা বহুত হয়। লিখিছ পাব্লিছৰ কৰিছা হয়। নো তোমাৰ মতে তোমাৰ নিজৰ দৃষ্টিকোণেৰে ইণ্টাৰনেটে আজিকালি ইণ্টাৰনেটৰ যুগত ইণ্টাৰনেটে বাৰু এই ক্ৰিয়েটিভ ৰাইটিঙৰ ওপৰত কিবা বেয়া প্ৰভাৱ পেলাইছে নেকি স্যার ইন্টারনেট মানে ইন্টারনেটৰ ভাল আৰু বেয়া দুইটাই এফেক্ট আছে মই ক্ৰিয়েটিভ ৰাইটিঙৰ ওপৰত এফেক্টটো কৰিছোঁ হয় স্যার মানে ক্ৰিয়েটিভ ৰাইটিঙতো মানে লাইক মোষ্ট থিংছ ইন্টাৰনেটৰ মানে ভাল আৰু বেয়া এফেক্ট দুইটাই আছে মানে বেয়া যদি ক'ব যাওঁ তেতিয়া মানে বিকজ ইনষ্টেণ্ট মানে চেল্ফ পাব্লিছিং এটা হেৰি আহিছে চ' মানে কোনো উইদাউট এডিটিং উইদাউট থট টু দ্য কণ্টেণ্ট মানে whether it is appropriate, whether it is politically correct, whether it is the right thing to publish, সেইটো নকৰি পেলাই মানে নিজৰ হেণ্ডেলত নিজে পাব্লিছ কৰি দিব পাৰি Nancy, you cannot mix up both the languages in one reply. If you have started in English, you need to finish it in English. Yes. And if you start in Assamese, then you have to finish it in Assamese. Yes. In between, you cannot change over. Yes. Okay, keep it in mind. Okay, কৈ যোৱা ইংৰাজীত ক'ব কথা নাই নাই কৈ যোৱা তুমি এতিয়া কিন্তু দুটা ভাষা Mix নকৰোঁ দুটা লাইন তুমি ইংৰাজীত ক'বা আৰু এটা লাইন অসমীয়াত ক'বা সেইটো একচেপ্টেবল নহয় Yes. Sir, self-publishing কাৰণে মানে there is no censorship to কমি গৈছে আৰু মানে self censorship to মানে কোনো হেৰি নকৰে আৰু মাইণ্ড নকৰে আৰু ভাল এফেক্ট এইটো হৈছে যে ইট হেজ বিকাম আ ডেম'ক্ৰেটিক থিং মানে নিজৰ হাতত আহি গৈছে মোৰ বাৰে বাৰে ইংলিছটো আহি গৈ আছে তুমি ইংৰাজীতে কোৱা অ'কে You can speak well, English well, na? Yes. Is that? Finish it in English only. Because internet has given people the right to self-publish, it has become more democratic in a way. More voices are being heard. For example, in my own life, I have faced this when I am trying to publish an article. There is a lot of lobbying involved in a way. We have to keep reminding the editor, especially if it is a national daily. I have faced this with a couple of national dailies myself. We have to keep reminding the editor. And we will not be aware until they publish. We will not be aware whether it is going to be Published accepted or or not. rejected. Yes, and they do not even tell you whether it's going to be rejected. So that is, I think, in a way, internet has helped with that. তোমাৰ ফল ঠিকে আছে দুইফালে কৈছা তুমি আৰু দুটামান পইণ্ট টাচ কৰি যাবা এতিয়া ধৰা তোমাৰ এই যে তোমাৰ যে ক্ৰিয়েটিভ লিটাৰেচাৰৰ লগত আৰু বহুতটা ইণ্ডাষ্ট্ৰি জড়িত আছে প্ৰিণ্টিং ইণ্ডাষ্ট্ৰি পাব্লিচাৰ্ছ এইবিলাকৰ ওপৰতো এফেক্ট কৰিব পাৰে হয়নে নহয় এইটো নকলা তুমি হয়নে নহয় চবেই যদি তাতে পঢ়া হয় কিতাপ পাব্লিছৰ নহ'ব এবাৰ ক্ৰিয়েটিভিটিটো ইণ্টাৰনেটে থাকিব ৰিটাৰ্ণ ডকুমেণ্ট হিচাপে একো নাথাকিব লাইব্ৰেৰীটোৰ ওপৰত প্ৰভাৱ পৰিব মই ভাবোঁ এইবিলাক ক'লেও অলপ ভাল আছিল নহয় জানো আৰু তোমাক জাষ্ট দুটামান মাত্ৰ হিষ্ট্ৰী এনেই হিষ্ট্ৰী ৰেণ্ডমলি সোধোঁ তোমাক চাগে মনত নাই এতিয়া সুধিছিলে নাই ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো জানা ইণ্ডাছ ভেলী চিভিলাইজেশ্যন যিকেইখন সেই সময়ৰ পৌৰাণিক চহৰ তাৰে কিছু অংশটো এতিয়া পাকিস্তানত পৰিলে কি পৰিলে পাকিস্তানত Mohenjo-daro আৰু Harappa আৰু and then what are the city remains of the cities in India. In India, Lothalot, there is one in Lothal, Ropar, and Kalibangan in Rajasthan. Ropar in Punjab. Yes, sir. Lothal, In Gujarat. And Kalibanga in Rajasthan. Yes. আৰু এখন আছে হাৰিয়ানা কৈ দিওঁ চাইকেল জানিব আচ্ছা আৰু দুটা সৰু তোমাক মানে
is still called the Napoleon of, who, in the Indian history, who is called the Napoleon of India? Sir, I cannot recall. Keneke kobane? Koba, I have read it, sir. I have not been able to recollect it right now. Okay. I'll look into it. Don't say I cannot recall. Direct ho jay na bostuto. Yes. I think it is Samudragupta. Yes, sir. Samudragupta Maurya. Samudragupta Maurya. Right? And to be co-paribanai, can you tell the name of one priest who destroyed one prominent dynasty in India? A priest who destroyed a prominent dynasty in India. So I cannot recollect in this moment. Achha. It's a recollection of the presence of mind of Chanakya Namanisa. Oh, yes. Kun Bangko Dhanko Korisha. Sir, Chanakya and other names like Kotilya. Kotillo. So. Kotillo boli kola hai? Manilo hai. Nanda Nanda Bangka. তুমি বোধ মৌৰ্য বংশ ক'ব ওলাইছা প্ৰতিষ্ঠা কৰিছে কৌটিল্য মৌৰ্যৰ লগত লগ লাগে ঠিক আছে ভাৰতত যেতিয়া স্বাধীন হৈছে কিমান চনত স্বাধীন হৈছে ভাৰতে 1947 চিয়ৰ yes sir আচ্ছা ভাৰত স্বাধীন হোৱাৰ সময়তো এতিয়া যিখন ভাৰতবৰ্ষ কিছুমান প্ৰদেশ ভাৰতবৰ্ষৰ নাছিল কি কি প্ৰদেশ কেইখন নাছিল তুমি নাম ক'ব পাৰিবা Sir, Princely State. Princely State, কোন কেইখন? Sir, Jammu and Kashmir, Junagadh, Jodhpur and Hyderabad. আৰু আছে আমাৰ নৰ্থ ইষ্টৰ কেইখন নকলে Sir, North Eastern. মণিপুৰ আছিলে ত্ৰিপুৰা মণিপুৰ 48ত ত্ৰিপুৰা বোধহয় 48 নেকি আৰু আছে নেকি সাউথত আৰু এখন আছিল নেকি Goa Pondicherry Goa মানে Princely State নাছিলে but Portuguese or ruler তুমি কলা Princely তেওঁটো কৈছে কি কি ষ্টেটছ মানে নাছিল এটো হে কলা Princely বুলি কয় গোৱা কাৰেন্ডৰত আছিল Portuguese ruler আৰু পুডুচেৰী French ঠিক আছে কিবা কোডা নেকি তোমাৰ স্পিডটো ঠিকই আছে এনেকুৱা স্পিড Shabnoor তোমাৰ Shabnoor Constitution অন্ধকাৰৰ পৰা পোহৰ সুন্দৰ না এবাৰ মই বেলেগ লিখুদু বাৰু তুমি চাইছা ডেফিনেটলি আৰু ব্ৰাছ আপ কৰি লবা কনষ্টিটিউচন মেইনলি এট লিষ্ট প্ৰিএম্বলটোৰ কথা সুধিলে মুখস্থ কৰিব নোৱাৰিলো মুখস্থ মাতিব নোৱাৰিলো তাত থকা কিৱৰ্ড কিটা যাতে তুমি ক'ব পাৰা আৰু তাৰ পৰা দুই এটা কিৱৰ্ড কিটাৰ দুই এটা শব্দৰ পৰা আকৌ তাতে সাব কোৱেশ্চন কিবা এটা ৰেজ কৰিব পাৰে এইবিলাকত দিবলৈ প্ৰস্তুত থাকিব মানে প্ৰিএম্বল তো যেতিয়া মানে if we ask me to recite you can recite I can recite yeah যদি ৰিচাইট না থিয় হ'ব নালাগে preamble I tell you এক মিনিট কৈছো হা it is one of the easiest thing to remember yes বুজি পাইছা word কেটা মানে easiest thing যদি পাৰে তো ভাল বৰ ভাল কথা আচ্ছা তোমাক এটা কথা সুধো তোমাক দুটামান ডুৱেল সিটিজেনশিপৰ ওপৰত তোমাৰ ধাৰণা কি What do you know about dual citizenship? So, dual citizenship is when we can be a citizen of one country as well as another. We can avail the citizenship of another country by being a citizen of one country. Okay. আমাৰ ইণ্ডিয়াখনত ডুৱেল সিটিজেনশিপৰ ব্যৱস্থা আছে নে Sir, নাই আমাৰ dual citizenship আমাৰ কনষ্টিটিউচনে প্ৰভাইড কৰে গুড আচ্ছা পপুলেশ্যন কন্ট্ৰলৰ ওপৰত তোমাৰ ধাৰণা কি তুমি ভাবানে ভাৰতবৰ্ষত পপুলেশ্যন কন্ট্ৰলটো প্ৰয়োজনীয় হয় স্যার আমাৰ মানে আৰু আমাৰ পপুলেশ্যন কন্ট্ৰল আমাৰ মেজাৰ্সও বহুত লোৱা হৈছে আমাৰ মানে বিকজ অফ আৱাৰ মেজাৰ্স আমাৰ টোটাল ফাৰ্টিলিটি ৰেটটো ৰিপ্লেসমেন্ট ৰেট মানে 2.2 হিট কৰিছে according to NFHS 5 report আৰু আমাৰ approach to মানে কি ৰিপৰ্ট কলা NFHS 5 National Family Health Survey 5 এটা পুৰা কবা yes sir NFHS নকবা হয় sir আৰু আমাৰ approach to unlike China আমাৰ approach to soft approach হয়
আমি ফেমিলি প্লেনিং মেজাৰ্ছ আৰু ইনচেণ্টিভছ থ্ৰু কেম্পেইনিং সেনেকৈ আমি প্ৰভাইড কৰোঁ আনলাইক চাইনা মানে যোনে হাৰ্ড পলিচি এটা ফ'ল' কৰিছিলে ওৱান চাইল্ড পলিচি চাইনাৰ কথা নানিলেও হ'ব তুমি ইণ্ডিয়াৰ কথাটোকে ক'বা ঠিক আছে ডোণ্ট গেট ইন টু এনাডাৰ কাণ্ট্ৰি হা ঠিক আছে আৰু কি পলিচি এডপ্ট কৰিছিলে স্যাৰ আমাৰ হাম দো হামাৰে why do you think that population control is a necessity for any country সেইটো তোমাৰ ভিউ যদি তোমাৰ ভিউটো কোৱা স্যাৰ why it is necessary So one reason is that we have limited resources. yeah that is the thing you have limited resources you have limited territory Yes, sir. how can you accommodate 200 crores of people in India the way we are growing it will not take much time to reach 200 crores Yes, sir. কিন্তু অল্টাৰনেটিভলি ইণ্ডিয়াৰ যিটো পপুলেশ্যন ই কমি যাব নালাগে তুমি তাত সহমত হোৱা নাই বাৰু এই ৰেটটো ঠিকে থাকক এনেকৈও কিছুমানে কয় হয় কি কাৰণ স্যাৰ ইম্পৰ্টেণ্ট ৰিজন এইটো মানে ডেম'গ্ৰাফিক ডিভিডেণ্ড বুলি মানে ৰিজনটো দিয়া হয় কাৰণ যদি পপুলেশ্যনটো কমিব ধৰে তাৰমানে আমাৰ অল্ড এজ পপুলেশ্যনটো বাঢ়ি গৈ আছে আৰু ইউথ পপুলেশ্যনটো কমি গৈ আছে চ' তেতিয়া মানে ৰিচোৰ্চ ড্ৰেইন হ'ব ধৰিব আমাৰ গভৰ্ণমেণ্টৰ সেইটো কাৰণে মানে পপুলেশ্যন টাচ কৰিছা মানে resource কি হ'ব ধৰিব ড্ৰেইন হ'ব এইটো দিগদাৰ মানে অসমীয়া ক'লে যে ইংৰাজীটো আহি যায় ইংৰাজী ক'লে অসমীয়াটো আহি যায় কি কৰা যায় তোমাক সিবাৰো কৈছিলোঁ চাগে নহয় হয় কি কৰা যায় এইটো ছাৰ অসমীয়াতে মই প্ৰেক্টিচ কৰিম ঘৰত এতিয়া আজি দেউতা আহিছে নাই দেউতা আহিছে নাই আজি আজি ডিএফঅ' নে কি বুলি কৈছিলে নহয় কনজাৰ্ভেটৰ হৈ আছিলে ডিএফঅ' হৈ আছে ডিএফঅ' হৈ আছিলে আজি মানে ৰিটায়াৰ্ড নে আছে ৰিটায়াৰ্ড Retired. 30th of November আজি তোমালোকে ইয়াতে থাকা নে ক'ত বাহিৰত থাকা আমি নগাঁৱতে থাকোঁ ছাৰ নগাঁৱত থাকা। আমাৰ এতিয়া মানে জেঠাইৰ ঘৰত আছোঁ আৰু মানে গুৱাহাটীতে আছা হয় হয় কেতিয়া ইণ্টাৰভিউ 30 ত্ৰিছ আচ্ছা আচ্ছা আহিব নালাগে হয় খালি ছাৰ মানে ঘৰত আমি মানে ফ্ৰেণ্ডৰ লগত আৰু ঘৰত ফেমিলি মেম্বাৰৰ লগত অসমীয়াই কওঁ কিন্তু ইণ্টাৰভিউ মানে ফ্ল'ত কৈ থাকোঁতে নহয় মানে তুমি সেই মিক্স আপ নকৰিবা নাই ইংৰাজী কোৱাটা আপত্তি নাই যদি তুমি ইংৰাজীতে কোৱা কিন্তু ইউ হেভ টু কণ্টিনিউ Yes, sir. আৰু যদি তোমাক অসমীয়াত প্ৰশ্ন কৰে দেন ইউ হেভ টু স্পীক এছামিজ এণ্ড ইফ ইউ কেনট দেন ইউ হেভ টু অবটেইন পাৰ্মিশ্যন ফ্ৰম দ্য মেম্বাৰ কনচাৰ্ণ Yes, that can I continue in English yes, sir. that you will have to ask or if you can reply in Assamese you give reply Yes. কিন্তু দুইটা লেংগুৱেজ খুব বেছি মিক্স আপ সেইটোৱেতো কৰিলে মানে অলপ দিগদাৰ হ'ব that may not be taken very nicely by the board Yes. আৰু উত্তৰবিলাক দিছা ঠিকে টাচ কৰিছা কিন্তু অলপ লেংদি হৈছে কিবা যেন হেৰি মানে আৰু অলপ মানে অলপ টু দ্য পইণ্ট হ'ব আৰু হয়, sir. এনে নহয় প্ৰিচাইজ হ'ব লাগে আৰু বস্তুটো এই সুধিব লগা নাই তাৰ তোমাৰ যদি আৰু তথাপিতো কিবা আছে কিবা কোৱা। জানিবলগীয়া আছে সুধা ছাৰ চিটুৱেশ্যনেল যদি মানে মোক এটা দুটা আপোনালোকে সুধিব তুমি লাগিব। আমিতো সিদিনাখন সুধিছোঁ তুমি বেলেগ এটা পাৰিছা সুধিবা, নহয় বেলেগ এটা জানো? সুধিবা। কোনে কিবা সুধিছোঁ কিবা সোধা নাই ছাৰ লেংগুৱেজৰ কথাটো সুধিছে নেকি লেংগুৱেজ বেৰিয়াৰটো লেংগুৱেজ বেৰিয়াৰ নাই তেনেকুৱা প্ৰশ্ন এটা হৈছিল নেকি তোমাক সুধিছিল নেকি আচ্ছা তুমি কোৱাচোন কেনেকুৱা ধৰণৰ আছিলে ছাৰ এটা মোক ছাৰে সুধিছিলে হেৰি যদি মোক হোম ডিষ্ট্ৰিক্ট মানে নগাঁৱত আৰু বাৰাংবালী প্লেচ অফ পষ্টিঙৰ হয়। প্ৰিফাৰেঞ্চটো আৰু আৰু এটা কি আছিলে মোৰ মনত পৰি থকা নাই এতিয়া ছাৰ আৰু তেতিয়াহ'লে আমি এটা বেলেগ সুধিব পাৰোঁ ঠিক আছে সেইটো কাৰণে সুধিছোঁ কি সুধিছিলোঁ লেংগুৱেজটো সোধা নাই বোলে নাই সুধিব ন আচ্ছা তোমাৰ আছে তোমাক দুটাই সুধিব লাগে তুমি কেনেকুৱা তোমাৰ হেৰিটো চাওঁ ৰিজনিং হেৰিটো ঠিক আছে ফাৰ্ষ্ট suppose you have been selected and get into the service of ACS and has been posted somewhere in Assam. The place is predominantly inhabited by the tribes, ট্ৰাইবেল পিপুল tribal people who do not know your language. Neither Assamese, nor English, nor Hindi, or any other language, Bodo, etc. You also do not know their language. On the very first day of your joining into that place,
a very serious untoward law and order situation arises. Right? Yes, sir. So, what efforts would you take to handle that situation as a magistrate? Yes, sir. Sir, in the short term, on the very first day, what I can do is seek help of local leaders who are. But how? They do not know your languages, you also do not know. না লোকেল লিডাৰ্ছ তুমি সেইদিনাই গৈ পেলাই ক'ত তুমি পাবা দে মে নট বি এভেইলেবল অলছ হয় ন লোকেল লিডাৰ্ছটোতো পলাব যেতিয়াই আনটোৱাৰ্ড ইনচিডেণ্টৰ কথা কওঁ দে উইল ফ্লি লিডাৰ্ছক বিচাৰি নাপাবা চ' Sir, হুজ হেল্প উড ইউ টেক sir, if anyone in the staff is. That is the right answer. That's it. Yeah, you will pick up someone from your own office. Yes, sir. Then what you will do? Sir, I will seek help from someone in the staff who Ah. can act as interpreter. ৰাইট That is in the short term. I will also ensure that the law and order situation does not become a health crisis. I will alert the medical authorities as well. Medical, no, police first. Yes, sir. Police first. You will go to the boss of this police because you have one mediator. Yes, sir. You first try to persuade And them. since it is a law and order situation, you need to take the help of police. Otherwise, your life will be in jeopardy, Yes, sir. right? Yes, sir. পুলিচৰ হেল্প ল'বই লাগিব আৰু এটা সুধিব Next, suppose তুমি এখন জেগাত তোমাক মানে এচিএছ অফিচাৰ হিচাপে পষ্টিং দিলে তোমাৰ খুব নাম হ'ল ঠাইডোখৰ তোমাৰ ভাল বাইদেউ আহিছে নূৰ বাইদেউ বুলি খুব ভাল মানে জাষ্টিছ পায় কথাবিলাক পেচেণ্টলি শুনে কামটো কৰি দিয়ে সোনকালে বুজিছা নাই তো তোমাৰ নাম হোৱা দেখি তোমাৰ নগৰবোৰ বিৰাট নাম হ'ল তুমিতো কাৰোবাৰ বা হোৱা কাৰোবাৰ পেহী হোৱা কাৰোবাৰ মাহী হোৱা নহয় জানো তোমাৰ চববিলাক আহি যায় আৰু হয় বিৰাট ফ্ৰেণ্ড হ'ল তোমাৰ তাহাঁতে তোমাক আহি 4 দিনমান ছোৱালী আহিলে তোমাৰ তাত 17, 18, 19, 20 বছৰৰ ছোৱালী আহি পেলাই তোমাক সুধিলে যে বা এটা প্ৰব্লেম তুমিতো এতিয়া মেজিষ্ট্ৰেট হ'লা মোকতো ঘৰতো আমাৰ বিয়াৰ কাৰণে খুব জোৰ দিছে এতিয়া কি কৰা যায় আমি মনাব পৰা নাই এতিয়া তুমি তাহাঁতক কি এডভাইচ দিবা গাইড দিবা Sir, মানে মোৰ এই কুৱেশ্যনটো আপুনি মোক লাষ্ট টাইম সুধিছিলে। ফুৰিছে তেতিয়া চৰি তো নহয় তুমি গম পাই গৈছা হয়। হয় না এতিয়া বেলেগ এটা সুধো হয়। ছাপ'জ তুমি সেইখন জেগাত এনেকুৱা এখন জেগাত পষ্টিং হ'লা তোমাৰ নাম ধৰ খুব হ'ল খুব ভাল বাইদেউ আহিছে খুব ধুনীয়াকৈ কাম চাম কৰি দিয়ে কি কৰে কিন্তু তোমাৰ নাম লৈ তোমাৰ খুব এজন নিয়াৰ এণ্ড ডিয়াৰে পইচা পাতি লৈ আছে বদনাম কৰিছে তোমাৰ কথাটো তোমাৰ কাণত পৰিল সেই অৱস্থাত তুমি এজ মেজিষ্ট্ৰেট কি একশ্যন ল'বা সেইজন তোমাৰ হাজবেণ্ডো হ'ব পাৰে Sir, first of all, মই তেওঁক এপ্ৰ'চ কৰিম আৰু one-on-one মই কথা পাতি মই তেওঁক ক'ম যে মোৰ ছাৰ্ভিচটো যদি তোমাৰ হাজবেণ্ডে তেওঁ দেখোন তোমাক বেয়া পাব কেনেকৈ তুমি তাক এপ্ৰ'চ কৰিবা একে কথা এটা বদনাম দিয়াৰ নিচিনা হ'ব নহয় ছাৰ যদি মোৰ হাজবেণ্ডে ঠিক আছে কৈ যোৱা ছাৰ যদি মোৰ হাজবেণ্ডে মানে কৰাপশ্যন কৰি আছে তেতিয়াতো মোৰ নামো বেয়া হৈ আছে চ' তেওঁৰ নামৰ লগত মোৰ নামো জড়িত মানে মোৰ নাম বেয়া হওক তেওঁৰ নাম বেয়া হওক আমাৰ দুজনৰে নাম বেয়া হৈ আছে মই সেইটো ফাৰ্ষ্ট মানে কনভাৰচেশ্যনত চবতছে আগত সেইটোৱে মেনশ্যন কৰিম যে আমাৰ নাম দুইজনৰে কথাটো চোৱা প্ৰথম তুমি এজন মেজিষ্ট্ৰেট হিচাপে প্ৰশাসক হিচাপে তোমাৰ প্ৰথম দায়িত্ব হ'ব যে কথাটো সঁচা নে মিছা To ascertain. ভেৰাচিটি অফ দ্য প্ৰইট লাগে to ascertain that whether allegations was true or not. First you need to ascertain that. নহ'লে তোমাৰ যদি হাজবেণ্ডে কৰা নাই will be so hard. দুষ্ট চক্ৰই তোমাক এনেও উলিয়াই দিব পাৰে এইটো দুষ্ট চক্ৰৰ কাম হ'ব পাৰে হয় বহুত আমি আমাৰ ছাৰ্ভিচ লাইফত পাইছোঁ আমাৰ নামত বহুতে বহুত কিবা কৰি আছিলে বুজিছা নাই বাট উইল হেভ টু ফাইণ্ড আউট হু এক্সেক্টলি ডাজ ইট অৰ ৱাই মানে হোৱাট একচুৱেলি হেপনিং কথাটো সত্যতা কিমান Yes. প্ৰথমতে সেইটো গম পালা ফাৰ্ষ্ট Yes. তোমাৰ কাম কি হ'ব লাগে হয় সত্যাসত্য নিৰূপণ কৰিবলৈ কথা তাৰপিছত তুমি যিটো কথালৈ আহিছা সেইটো যদি তাৰপিছত সঁচা হয় হাজবেণ্ডক বুজাবা সঁচা যদি হয় তেতিয়া তোমাৰ যিটো ষ্টেপ এপ্ৰ'চ কৰিম হয় ছাৰ আচ্ছা এপ্ৰ'চ কৰাৰ পিছত যদি নামানে কি একশ্যন হ'ব ষ্টেপ বাই ষ্টেপ কৈ যোৱা ছাৰ এপ্ৰ'চ কৰাৰ পিছত যদি মানে পাৰ্চনেল কনভাৰচেশ্যনত যদি মানে হেৰি নহয়
তেতিয়া মানে নামানে যদি নুশুনে যদি তেতিয়া মই এজ এ পাব্লিক সাৰ্ভেণ্ট মোৰ সাৰ্ভিস ৰুলছ আৰু ষ্টেচুটৰ আণ্ডাৰত যিখিনি পাৱাৰ আছে মই সেইটোৰ হিচাপে আইনমতে ব্যৱস্থা লয়। তুমি আইনসংগত ব্যৱস্থা ল'বা এইটো ক'লেই হ'ব তুমি ষ্টেচুট ক'ব দৰকাৰ নাই আইনমতে যেনেধৰণে প্ৰচিড কৰিব লাগে মই তেনেধৰণে প্ৰচিড কৰিম বাছ বাছ হ'ব নে তুমি যোৱাৰ সময়ত কেনেকৈ যাবা এছেছ কৰাচোন আজি ইণ্টাৰভিউ তোমাৰ assess yourself what is the rating out of 10 you will give to this self assessment it is your self assessment এইটো প্ৰশ্ন সুধিছে কিন্তু তাতে স্যার মানে ৰেট কৰিলে সিধা আউট অফ 10 আউট অফ 10 ৰেটিং তেনেকেই ক'ব তোমাক যদি 10ৰ ভিতৰত তুমি নম্বৰ দিয়ে কিমান দিবা তোমাৰ এই আজি পাৰফৰমেন্সৰ কাৰণে 7 একটা কথা ক'বা তোমাৰ এই কনফিডেন্সটো ইয়াতে চাইছে 6 7 আকৌ বাবেল মুক্তি হৈছে আকৌ চকুটো তুমি কুচকুৱাই দিছা এইটো নকৰিবা এটা why couldn't you say it is 7 and above এনে কৈ দিব পাৰা 7 প্লাছ কনফিডেন্টলি ক'বা কাৰণ তুমিতো ভালেই দিছা মানে ল্যাঙ্গুৱেজটো লৈ অলপ নে ল্যাঙ্গুৱেজ তুমি ঠিক কৰি ল'বা এনে আদাৰৱাইজ তো ইউ কুড গিভ ইউৰ ৰিপ্লাইজ না most of them not all of them but most of them তোমাৰ তাতে ওলাই গ'ল তুমি কিবা 6 পইচা 7 তো এই বেছি কনফিডেন্ট নহয় তোমাৰ নিজৰ ওপৰত কনফিডেন্স নাই বুলি ভাবিব স্যার এনেকে যদি ৰেটিংৰ কোৱেশ্চন সুধিছে এজনে কৈছে শুনিছো তেওঁ নিজকে 7 দিছে 8 দিছে because he was very happy with his performance so he gave 8 এনেকুৱা শুনিছো মানে কথা হ'ব 7 to okay 7 and above 7 and above boss 7 plus sir 7 plus 7 ৰ তলত নহয় তাৰ মানে you mean to say that 7 and above 7 plus সেইবিলাক কোনোবা এজনক সুধোতে সি 10 আউট অফ 10 দিলে সেইটো আৰু বেছি অভাৰ কনফিডেন্ট আমি সুধোতে এদিন দিছিলে এজনে 10 আউট অফ 10 এইটোতো বেছি হ'ল কোনেও নাপায় এইটো nobody is perfect in this world হয় না নহয় তেতিয়া তুমি কেনেকৈ যাব লাগে শিকাইছিল নহয় মনত আছে নাই কোৱাচোন তোমাৰ চাওঁ ষ্টেণ্ড দেৰ এইটো কি ইফালে কিয় আহিছে ইফালে নালাব ষ্টেপ আকৌ বহি লওক ভালকৈ চাই চকীখনো বেকা কৰি দিলা তুমি কৰা কোৱা থ্যাংক ইউ স্যার ইফালে নাচালা চাইছা ঠিক আছে হ'ব দিয়া পাৰিবা বেষ্ট অফ লাক ভালকৈ দিয়া বেছি দিন নাই মোক দিব নালাগে খালি আইনৰ সন্মুখত থিয় হৈ এই যে বাৰে বাৰে অসমীয়া আহি যায় অসমীয়াটো সেইটো অলপ ঘৰতে অসমীয়াৰ লগত যে ইংৰাজী আহিটো গুচাই দিবা ঠিক আছে লগাই দিয়া এইকেইদিন দেউতা নাই চাগে ইয়াতে আজি আহা নাই আজি নাহক তাতে কামত লগাই দিবা মোক কৈ আছো তুমি শুনিবা কিমান অসমীয়া কৈছে হয় না নহয় ঠিক আছে থ্যাংক ইউ অ'কে